প্রতিশোধত নামিছে বিজেপিৰ ঘনিষ্ঠ আদানী। বিজেপি ঘৰুৱাৰ প্ৰতিশোধ আদানীৰ। হিমাচলত বন্ধ কৰি দিলে চিমেণ্টৰ কাৰখানা। সংস্থাপন হেৰুৱালে হাজাৰ হাজাৰ কৰ্মচাৰীয়ে। হিমাচল প্ৰদেশৰ জনতাই বিজেপিক পৰাজিত কৰাৰ প্ৰতিশোধ ল'বলৈ যেন আৰম্ভ কৰিছে বিলিয়নাৰ গৌতম আদানীয়ে। হিমাচল প্ৰদেশৰ বিধানসভা নিৰ্বাচনত বিজেপি পৰাজিত হোৱাৰ পাছতেই হিমাচলৰ বিলাসপুৰ জিলাৰ এ চি চি চিমেণ্ট প্লেণ্ট আৰু চালান জিলাৰ দৰলঘাটৰ অম্বুজা চিমেণ্ট প্লেণ্ট বন্ধ কৰি দিয়ে আদানী গ্ৰুপে। তাৰ পাছতে চিমেণ্ট কোম্পানীটোত কৰ্মৰত হাজাৰ হাজাৰ বনুৱা কৰ্মচাৰী সংস্থাপনহীন হৈ পৰে। বৃহস্পতিবাৰে আদানী গ্ৰুপে পাহাৰীয়া ৰাজ্যখনৰ দুটা চিমেণ্ট উদ্যোগ বন্ধ কৰাৰ কথা ঘোষণা কৰিছিল। পৰিবহণ ব্যয় বেছি হোৱাৰ দোহাই দি এই প্লাণ্টকেইটা বন্ধ কৰাৰ কথা ঘোষণা কৰে আদানী গ্ৰুপে। আদানী গ্ৰুপৰ এই অকস্মাত সিদ্ধান্তত বহুতেই পাইছে এক বৃহৎ ষড়যন্ত্ৰৰ গোন্ধ। তেওঁলোকৰ মতে কংগ্ৰেছ চৰকাৰক হলঠেকত পেলাবলৈ এই পদক্ষেপ গ্ৰহণ কৰিছে আদানী গ্ৰুপে। উল্লেখ্য যে কংগ্ৰেছ দল ক্ষমতালৈ আহিলে চিমেণ্টৰ মূল্য হ্ৰাস কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল। নিৰ্বাচনী প্ৰচাৰৰ সময়ত এই প্ৰতিশ্ৰুতিয়ে লাভ কৰিছিল বিশেষ চৰ্চা। কিন্তু কংগ্ৰেছ ক্ষমতালৈ অহাৰ পাছতেই চিমেণ্টৰ ফেক্টৰী বন্ধ কৰি এক প্ৰকাৰৰ চৰকাৰক হলঠেকত পেলালে প্ৰধানমন্ত্ৰীৰ অতি ঘনিষ্ঠ উদ্যোগপতি আদানীয়ে। আদানী গ্ৰুপৰ এই সিদ্ধান্তৰ পাছতেই হিমাচল প্ৰদেশৰ মুখ্য সচিব আৰ ডি ধীমানে আদানীৰ পৰিবহণ ব্যয় বৃদ্ধিৰ অভিযোগ সন্দৰ্ভত শ্ৰম বিভাগ, পৰিবহণ আৰু উদ্যোগ বিভাগৰ বিষয়ববীয়াৰ লগত আলোচনাত মিলিত হৈছে। হিমাচল প্ৰদেশ চৰকাৰে ইতিমধ্যে আদানী গ্ৰুপক কোনো আগতীয়া জাননী নোহোৱাকৈয়ে অকস্মাত প্লেণ্ট বন্ধ কৰা কাৰ্যৰ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে। আদানী গ্ৰুপক দিয়া জাননীত চৰকাৰে উল্লেখ কৰে যে জনতাৰ জীৱন জীৱিকাৰ লগত সম্পৰ্ক থকা ইমান এটা গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কত সিদ্ধান্ত লওঁতে আপোনালোকে চৰকাৰক বিশ্বাসত নল'লে। তদুপৰি সমস্যাটো সমাধানৰ বাবে আপোনালোকে ৰাজ্য চৰকাৰৰ অধীনৰ কোনো সহযোগী সংস্থাৰ লগত আলোচনা নকৰিলে। আপোনালোকৰ এই প্লেণ্ট স্থাপনৰ নামত আমাৰ যথেষ্ট সংখ্যক লোকে নিজৰ ভূমি হেৰুৱালে অথবা চৰকাৰীভাৱে অধিগ্ৰহণ কৰা হ'ল। কৰ্মসংস্থাপন হেৰুওৱা লোকসকলৰ কি হ'ব সেই সম্পৰ্কেও আপোনালোকে কোনো সিদ্ধান্ত নল'লে। সেইবাবে এই কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে হিমাচল চৰকাৰে। এই কোম্পানী দুটাত প্ৰত্যক্ষভাৱে প্ৰায় 1500 কৰ্মচাৰী আৰু পৰোক্ষভাৱে প্ৰায় 25,000 লোক জড়িত হৈ আছে। আদানীয়ে এইসকল লোকক সংস্থাপনহীন কৰি কংগ্ৰেছক সমৰ্থন কৰাৰে যেন প্ৰতিশোধ ল'লে।